বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। তো মোৰ যোৱা পৰহি হণ্ডা ডিউখন বেয়া হৈ গ'ল। মানে মই ঘৰত আহি থাকোঁতে ইঞ্জিনটো চিজ হৈ গ'ল আৰু বহুত কিক মাৰিলোঁ, চেল্ফ মাৰিলোঁ, ষ্টাৰ্ট নহ'ল। এইটো কিহৰ কাৰণে হৈছে মই আপোনালোকক কৈ আছোঁ। মানে মোৰ কেইদিনমানৰ পৰা মবিলটো বহুত খাই আছিল। মানে মই ভাবিছিলোঁ কিবা কোনোবা লিকেজ হৈছে চাগে, মবিলটো খাই আছিল। আৰু মই সেইদিনা আহি থাকোঁতে গাড়ীখন একদম ষ্টাৰ্টে বন্ধ হৈ গ'ল, মানে ইঞ্জিনটো পুৰা চিজ হৈ গ'ল। গতিকে আপোনালোকৰো যদি তেনেকুৱা মবিলটো খাই আছে, ইঞ্জিন অইল যিটো হয়, ইঞ্জিন অইলটো যদি খাই আছে তেতিয়াহ'লে আপোনালোকে শীঘ্ৰে গেৰেজত যাই কিনে গাড়ীখন দেখাই লওক, চেক কৰি লওক। যদি কিবা চেঞ্জ কৰিব লাগে চেঞ্জ কৰি দিয়ক। মোৰ ইঞ্জিন অইলটো খাই থকাৰ বাবে মানে গোটেই ভাল্ভ চাল্ভ গোটেই কাৰ্বন হৈ গৈছে, ভাল্ভ প্লাগ চাগ গোটেই লেতেৰা হৈ গৈছে, চব চেঞ্জ কৰিব লগা হৈছে। গতিকে আপোনালোকৰ যদি তেনেকুৱা প্ৰব্লেম হৈছে তেতিয়াহ'লে শীঘ্ৰে আপোনালোকে গেৰেজত যাই কিনে দেখাই লওক গাড়ীখন, নহ'লে ক'ৰবাত ৰাস্তাত আপোনালোকে বিপদত পৰিব। মই আপোনালোকক ব্লক আৰু পিষ্টনটো দেখাই দিছোঁ কেনেকুৱা হৈছে। তো এইটো পিষ্টনটো, এইটো দেখা পাইছে, এইটো কেনেকুৱা কাৰ্বন হৈ গৈছে চাওক। আচলতে এনেকুৱা নাথাকে। আৰু যিটো মানে অইল স্পনাৰ ৰিং নে এইটো আছে, এই 3 নম্বৰটো তলৰটো, সেইটো চাওক একদম হৈ গৈছে। বাকীবিলাক চাওক উঠি আছে, মই দেখাই দিছোঁ। এইকেইটা চাওক উঠি আছে, এইটো যিটো আছে তলৰটো এইটো পুৰা খাই গৈছে। আৰু এইবিলাক চাওক আপোনালোকে, এইবিলাক পুৰা দাগ বহি গৈছে একদম এইবিলাক। আৰু এইটো চাইড চাওক পুৰা কাৰ্বন হৈ গৈছে একদম। আৰু মই ব্লকটো দেখাই দিছোঁ, এইটো পিষ্টনটো, এইটো ব্লকটো বাৰু ঠিকে আছে, ব্লকটো ইমান একো হোৱা নাছিল। তথাপিও মই চেঞ্জ কৰি দিছোঁ। এইটো হৈছিলে, এইটো অলপ দাগ হৈছিলে, সেইকাৰণে মই চেঞ্জ কৰি দিছোঁ। যদি আপোনালোকৰ এনেকুৱা প্ৰব্লেম হৈছে আপোনালোকে শীঘ্ৰে গেৰেজত যাই কিনে দেখাই লওক গাড়ীখন। এইটো আৰু মই ভাল্ভকেইটা দেখাই দিছোঁ, ভাল্ভো চেঞ্জ কৰিছোঁ মই। এই দুটা ভাল্ভ, এইটো চাওক কেনেকুৱা কাৰ্বন হৈ গৈছে এইটো। আৰু এইবিলাক পুৰা খাই গৈছে একদম, এইটো চাওক। আৰু এইটো এটা, এইটো যদিও আপোনালোকৰ এনেকুৱা হৈ আছে, মানে মবিলটো খাই আছে আৰু মোৰ পিকআপো কমিছিল আৰু মাইলেজটোও বেয়া দি আছিল বহুখিনি। কাৰণ যেতিয়া ইঞ্জিন অইলটো ইফালেৰে আহি যায় ভিতৰলৈকে তেতিয়া প্লাগটো লেতেৰা হৈ যায় আৰু তাৰ ফলত মানে আপোনাৰ প্লাগটো কাম নকৰা হয়, তাৰ ফলত তেলটো বেছিকৈ খায় আৰু পিকআপটোও কমি যায়, মানে ইফালে জোন নোহোৱা হৈ যায় আৰু বগা ধোৱা মাৰে। তেতিয়া আপোনালোকে গম পাব যে ব্লক পিষ্টন গৈছে, চেঞ্জ কৰিব লগা হৈছে। মই গেৰেজত সৰু কেইটামান ক্লিপ লৈছিলোঁ, মই আপোনালোকক দেখাই দিছোঁ কেনেকৈ চেঞ্জ কৰিছে, কেনেকৈ ফিটিং কৰিছে। গতিকে আৰু মোৰ ভাল কৰোঁতে টোটেল খৰচ হৈছে 4,500 টকা। গোটেই ব্লক পিষ্টন মেকানিক চাৰ্জ লগাই চবখিনি লগাই আৰু অইল চিল আহে তাতে। তাৰপিছত আপোনাৰ ভাল্ভ চাল্ভ চব বনাই আনিছে যাই কিনে গেৰেজত। গতিকে মই আপোনালোকক ক্লিপকেইটা দেখাই দিছোঁ, সৰু ক্লিপ লৈছিলোঁ। তো ব'লা আমি ক্লিপকেইটা চাই লওঁ। এতিয়া মোৰ ইঞ্জিনটো খুলি আছে, আপোনালোকে চাব পাৰে, এইটো প্লাগটো খুলি আছে। আৰু ইয়াৰ পিছত যিটো টাইমিং চেনৰ চকাটো আছে সেইটো খুলিব, তো মিলাই লৈছে। এতিয়া খোলাৰ পিছত ভালকৈ গম পাম কি চেঞ্জ কৰিব লাগিব, কি নালাগে। ব্লকটো এনেকৈ ধৰি লৈছে দি কিনে পিষ্টনটো যাতে নুঘূৰে। তো এইটো হেডটো খুলিল, ভাল্ভকেইটা একদম বহি গৈছে, মানে আপোনালোকক দেখাই দিম বাৰু। ভাল্ভকেইটা একদম সমান হৈ গৈছে, যিটো অলপ ওখ হৈ থাকে ভাল্ভকেইটা
একদম বহি গৈছে আৰু একদম কাৰ্বনেদি ভৰ্তি মানে ইঞ্জিনটো কাৰ্বন হৈছে ঠিকছে সেইকাৰণে গাড়ীখন ষ্টাৰ্ট হোৱা নাই আৰু পিষ্টনটোও খাই গৈছে গম পাইছোঁ এতিয়া ব্লকটো খুলিব আৰু পিষ্টনটো খুলিব টাইমিং চেন গাৰ্ডডাল খুলিলে এইটো হেডটো চাওক গোটেই ভাল্ভ দুটা সমান হৈ গৈছে একদম আৰু কাৰ্বন চাওক এইবিলাক এতিয়া গোটেইবিলাক ধুনীয়াকৈ চাফা কৰিব আৰু ভাল্ভ দুটাটো বদলাই দিম গোটেইখিনি হোৱাৰ পিছত মই আপোনাক দেখাইছোঁ এইটো চাওক পিষ্টনটো একেবাৰে খাই গৈছে আৰু কাৰ্বন হৈছে পিষ্টনটোতো আৰু এইটো ব্লকটো অলপ দাগ বহিছে আৰু এইটো পিষ্টনটো একদম কাৰ্বন হৈ গৈছে গোটেই পিষ্টনটোৱে কাৰ্বন হৈ গৈছে আৰু এইটো ব্লকটো আৰু কানেক্টিং ৰডডাল এইডালো অলপ প্লে আছে বাৰু কিন্তু এইডাল মই এতিয়া নবনাওঁ এইডাল মই পিছত গোটেইখিনি বনাই দিম আৰু এতিয়া গোটেইখিনি বস্তু আনিলোঁ মই ব্লক আনিলোঁ পিষ্টন আনিলোঁ আৰু হেডটো বনাই আনিলোঁ গতিকে গোটেইখিনি ফিটিং কৰিলে এতিয়া কৰি কিনে ইঞ্জিনটো এতিয়া গাড়ীত লগাব ৰেডি হৈছে আৰু লগাব গতিকে সৰু ক্লিপ ল'লোঁ গোটেইখিনি মই ল'ব নোৱাৰোঁ তাৰ বাবে ক্ষমা কৰিব আৰু আপোনালোকৰো যদি এনেকুৱা প্ৰব্লেম হৈছে তেতিয়াহ'লে শীঘ্ৰে গেৰেজত দেখাই ল'ব আপোনালোকে তো আজিলৈ ইমানে ধন্যবাদ